এইফালে আজি আছে চেনৰ বাৰ্থডে' আৰু মই আহি পালোঁহি বাৰ্থডে' দেখিছেনে কেক কাটিবলৈ তাৰ উৎপাত কেনেকুৱা দেখিছেনে আহি পোৱাৰ লগে লগে মোক ভিডিঅ' কৰিবলৈ কৈ আৰু মানে কেকটোত চুৰি লগালেগৈ আৰু এইফালে বাৰ্থডে' চেলিব্ৰেশ্যন কৰিবলৈ সেইফালে পুৰি বনাই আছে দেখিছেনে আৰু এইফালে বেকগ্ৰাউণ্ডৰ মানুহখিনি নোলালেই কাৰণ ফটো ভিডিঅ' কৰি দিয়া মানুহ নাই যিহেতু আৰু এইফালে কেক কাটি ককায়েক সিহঁতক আৰু মাকহঁতক খুৱাবলৈ লাগি গ'ল মানে তাৰ ফূৰ্তিত তত নাই দেখিছেনে আৰু কি নিজেও খাই লৈছে দেখিছে আচলতে আমাৰ মানুহৰ কেক কটা নিয়মটো বিশেষকৈ নাই সেয়েহে কেকটো কেনেকৈ কাটে কি কৰে ইমানখিনি নাজানো আৰু দেখাক দেখি ল'ৰা ছোৱালী ল'ৰা ছোৱালীবিলাকে কেক কাটিবলৈ লাগে আৰু সেয়েহে এনেকৈ কাটি আৰু নিজেই খাইছে দেখিছেনে মাকক গোটেই ঘালে মুখে সানিলে আৰু এইফালে ইফালে ফৰা ইফালে মানে কেক খুৱাবলৈ দৌৰি ফুৰিছে আচলতে আমাৰ অসমীয়া সমাজত এই পৰম্পৰাটোৰ বেছিদিন হোৱা নাই প্ৰচলিত হোৱা আৰু যিসকল বেছি দামী দামী তেওঁলোকেহে এনেকৈ কেক কাটি বাৰ্থডে চেলিব্ৰেশ্যন কৰা দেখিছিলোঁ আগত টিভি আৰু মোবাইল মোবাইলটো নাছিলেই বাৰু টিভিত আমি দেখোঁ চিনেমাবিলাকত তেনেকৈহে দেখিছিলোঁ কিন্তু এতিয়া আমাৰ ল'ৰা ছোৱালীবিলাকে দেখি দেখি তেওঁলোককো মানে বাৰ্থডে চেলিব্ৰেশ্যন কৰিবলৈ লাগে আৰু এনেকৈ কেক কাটিবলৈ লাগে যদিওবা কাটিব নলগীয়া হয় তথাপিতো কাটিবলৈ বাধ্য আৰু এইফালে চাহ খালোঁ চাহ খোৱাৰ পাছত এয়া পুৰি খাই কৰি আৰু এতিয়া ঘৰলৈ বিদায় ল'বৰে হ'ল আৰু পিছতীয়াকৈ ভকতসকল অহাৰ বাবে এয়া অলপমান সন্ধিয়া সন্ধিয়া হ'লগৈ তেওঁলোকে খাই বৈ আচলতে দেৰিকৈ খাই বৈ খাম বুলিয়েই দেৰিকৈ অহা হৈছে সেয়েহে বাৰ্থডে বিশেষকৈ আন্ধাৰ হোৱাৰ বাবে বেছি ভিডিঅ' কৰিব নোৱাৰিলোঁ এই আৰু আমাৰ সমাজত আচলতে বাৰ্থডে এনেকৈ কেক কটাটো কোনোপধ্যুক্তিসংগত নহয় বুলি কয় ধৰ্মীয় লোকসকলে কাৰণ নিজৰ নামটো লেখি আকৌ চুৰি এখনে কাটি নিজকে কাটি শেষ কৰি পেলোৱাৰ দৰে এটা মই বৰ ধুনীয়া ভাগৱত পাঠ ভাঙনি শুনিছিলোঁ আচলতে মোৰ বৰ বিশেষ মনত নাই কথাকেইটা অন্তৰৰ চুই গ'ল সেয়েহে মই ইয়াত উত্থাপন কৰিছোঁ কিন্তু ল'ৰা ছোৱালীবিলাকে খোজত খোজ মিলাবলৈ গৈ সেইবোৰ পৰম্পৰা ৰক্ষা কৰাত নাই কাৰণ আজিকালি মাক দেউতাকে নাপাতিলেও এনেকৈ কেকটো কাটিলেহে তেওঁলোকৰ মন সন্তুষ্ট হয় সেইকাৰণে আমি আনৰ এটাৰ মানে আনৰ বুলিয়েই কৈছোঁ যিহেতু এই কেক কটা নিয়মটো হৈছে ইংলেণ্ডৰ বা ইং ইংলেণ্ডৰ মানুহসকলৰ সেয়েহে আমাৰ ইয়াতো এতিয়া এইটো প্ৰভাৱ পৰিলে বুলিয়ে কৈছোঁ সকলো ঘৰতে এতিয়া বাৰ্থডে' বুলি ক'লে কেকটো নাকাটিলে বাৰ্থডে নহয় সেয়েহে ভাগৱতত ভাঙনি পাঠত বৰ সুন্দৰকৈ এজন ভক্তই আচলতে বুজাই দিছিলে নিজকে নাম লিখি শেষ কৰাটো ভাল লাগিলে শুনি